Ey. Lil Lam, ha. Freestyle. Ey. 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 সরকারে বহাই দিলে আৰু অলপ লকডাউন ঘৰটোতে ঘূৰি ফুৰিছো মই ৰাউণ্ড ৰাউণ্ড ব্ৰাউন স্কিন পৰা হ'ব স্কিন মোৰ হোৱাইট খাই খাই মোৰ লুজ কাপোৰ হৈ যাব টাইট হোৱাইট হোৱাইট ডাঠ হৈ গৈছে কৰি কৰি ব্ৰাছ স্কুল গৈ চাব পুৱা নাই মোৰ ক্ৰাছ ৰাছ কৰি ফুৰোঁ মই খেলিলে পাবজি কল কৰি চাবি মোক পাবি তই বিজি ইজি নহয় কৰিবলৈ বেটাৰ ৰেপিং গেম খেলিলে অলৱেজ থাকে মোৰ হাই টিং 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 কৰি যায় মোৰ কেলা কাণ শুনিলে এই অট' টিউন থকা গান জান বাবু কৰিবলৈ নাই কোনো জি এফ জি এ বুলি ক'লে চিনি পাওঁ অকল গ'ল ফ্লেগ এই এই